শৰাইঘাট কহুনা ৰক্ত গাথা শৰাইঘাটৰ যুগে যুগে বন্দিত বীৰ লাচিতৰ মোগল জয়ৰ গৌৰৱ গাথা লিখে অভিমানী যাৰ সুবাদত আজিও অসম বিশ্বৰ বন্দন ভূমি দেশপ্ৰেম ত্যাগ প্ৰজ্ঞা পৰাক্ৰম সাহস নিষ্ঠা দৃঢ়তা অনুপম সমৰ্পণৰ কীৰ্তি কথা তুলনা বিৰল অতুল্য যুদ্ধ নীতি বিচাৰ বিচক্ষণ অতিবল মোগলৰ সাম্ৰাজ্য বিস্তাৰ গড়গাঁৱত ঔৰংজেবৰ প্ৰতিষ্ঠা অধিকাৰ সন্ধি সূত্ৰে মীৰ জুমলাই ললে গুৱাহাটী অসম ভূমিত ঔৰংজেব মোগল অধিপতি ইতিহাস আগুৱাই সময়ৰ দুৰন্ত গতি লাচিত অধিষ্ঠিত হয় আহোম সেনাপতি বঢ়াই অস্ত্ৰ বল কৰে সেনা সংগঠন উদ্ধাৰ কৰে গুৱাহাটী লাচিত মহাবল কঁপি উঠে ঔৰংজেব মোগল অধীশ্বৰ পঠিয়াই সেনাপতি ৰাম সিংহ যোদ্ধা প্ৰবৰ ৭০,০০০ সৈন্যৰ সতে ঘাতক ভয়ংকৰ আহি পাই মোগল বাহিনী বিশাল দুৰ্জয় কৰিব অসম দখল মোগল কীৰ্তি অপৰাজেয় ধূসৰ গুৱাহাটী দুৰ্গম পাহাৰ সাজে কোঠ লাচিতে পাকৈত গৰিলাৰ আতনে দি যায় ঘনঘোৰ গৰিলা আঘাত কৰি যায় ৰাম সিংহক যুদ্ধ বিভ্ৰাট ছল কৰি ৰাম সিংহই কৰে প্ৰত্যাঘাত আলাবৈত আহোমৰ দুখত আত্মঘাত আহোম দুৰ্গত লাচিতৰ বিজয় যুক্তি জলমাৰ্গত ৰুধিব অজেয় মোগল শক্তি যুদ্ধ কাছে লাচিতৰ আদেশ অটল নিশাটোতে বান্ধা গড় ৰুধিম মোগল দায়িত্ব দিলে কাজেই মোমাইক দঢ়াই ক্লান্তিৰ নিদ্ৰাত মোমাই পৰিল সোমাই বিচলিত লাচিত উত্তেজিত মন শিৰচ্ছেদ কৰে মোমাইৰ নকৰি পলম তৎকালে বনুৱাই বান্ধি উলিয়াই গড় সকীয়াই দিলে লাচিতে দেশতকৈ মোমাই নহয় ডাঙৰ মোগল বাহিনী আহিছে উজাই শৰাইঘাটত আহি বিকুল বজাই হেজাৰ হেজাৰ সৈন্য আহিছে ভৰি সমৰ সজ্জিত বিশাল বিশাল ৰণতৰী যুদ্ধ ক্লান্ত আহোম সেনানী আলাবৈৰ নিষ্ঠুৰ আঘাত হাৰমান সৈন্য পলাই নাই মোগলৰ কোনো প্ৰতিঘাত তীৰ কম্পে জ্বৰ লাচিতৰ আছিল নৰিয়া পাতিত পৰি ওলাই আহিল খেংদাং ধাৰি শুনালে দেশ প্ৰেম তেওঁৰ হৃদয় উজাৰি হে অসমৰ বীৰ সৈনিক পলাব বিচাৰিছা পলোৱা তোমালোক সমৰ ভূমি এৰি মোগল সৈন্যই লৈ যাওক মোক বন্দী কৰি জননীৰ সেৱাত মই মৃত্যুকো লম আঁকোৱালি স্বৰ্গদেউৰ ৰাজ আজ্ঞা পালি স্বৰ্গদেউক দিবাগৈ বাতৰি নৰিয়া দেহাৰেই যুঁজিছে লাচিতে নিদিয়ে বিদেশীক জন্মভূমি এৰি লাচিতৰ মুখত আছিল সঞ্জীৱনী ধাৰা বাজি উঠে পুনৰ ধম ধমা ধম যুদ্ধৰ নাগাৰা শক্তি মন্ত্ৰ পাই আহোম সেনানী বাজে হৰ হৰ মহাদেৱ মংগল ধ্বনি
আহোম সৈন্যই আগুৱাই বছাৰি তৰণী সজাই জলব্যূহ মোগল সৈন্য ঘেৰি অশ্বক্লান্তা কামাখ্যা আৰু ইটা খুলি গঢ়ে সেতু বছাৰি তৰণীৰ ত্ৰিভুজ আকাৰ কৰি মহাকাল ৰূপ লয় আহোম সেনানী সেনা নহয় যেন প্ৰত্যেকেই লাচিত সেনাপতি আহোম সৈন্যৰ পণ এয়া যে দেশ ৰক্ষাৰ ৰণ গৰজি উঠে হেংদাং থাল তৰোৱাল ছন ছনন ছনন ক্ষুদ্ৰ অতীৰ্ণ আহোমৰ বছাৰি তৰণী তৰিত সঞ্চাৰে ডুবাই মোগল ৰন্তৰী মোগল বধৰ কৰে মহাপ্ৰবঞ্জন ব্ৰহ্মপুত্ৰত মৃত্যুৰ মহালিংগন প্ৰচণ্ড প্ৰহাৰ কৰে লাচিত সেনানী ঢলি পৰে বীৰ মুনাবৰ চিৎকাৰ কৰি মোগল সৈন্য কাটে হেজাৰ বিজাৰ পলাই যায় ৰাম সিংহ চূৰ্ণ মোগল অহংকাৰ ত্ৰিশীতলৌহিত বৈ যায় তপ্ত ৰক্তধাৰা ৰক্তাক্ত ব্ৰহ্মপুত্ৰৰ বিশাল জলধাৰা বিজয় লহৰ তুলি নাচে শৈবলিনী ধন্য অসম ধন্য ধন্য লাচিত সেনানী বাজি উঠে আহোমৰ বিজয় নাগাৰা সমগ্ৰ ভাৰত নিনাদিত হয় জয় লাচিতৰ জয় জয় লাচিতৰ জয় জয় আহোমৰ জয় জয় আহোমৰ জয় জয় অসমৰ জয় জয়কাৰা